Hi everyone, welcome to my channel Education TK Assam. Bahut bahut important video hoy kiyono sammeloni gonoroi janaisu je bahu bidyaloy ase jot chhatra chhatri onupate shikshakor sankha tu bahut beshi otike prathomik shikshak sammelonie ei je beshi shikshak ase sei bidyaloy khini chinito koribo pale dorkar hole ami talika khon di dim tar pora kun kun shikshakok ejonia bidyaloy le loi jam এই কামটো আমাক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে যদি কৰি দিয়ে মই তেওঁলোকৰ ওচৰত নথৈ কৃতজ্ঞ হ'ম মই প্ৰাথমিক শিক্ষক সন্মিলনীৰ পৰা তালিকাখন বিচাৰিছো যিখন তালিকা অনুযায়ী অধিক সংখ্যক শিক্ষক থকা শিক্ষক শিক্ষয়িত্ৰী এজনীয়া শিক্ষক শিক্ষয়িত্ৰী থকা বিদ্যালয়লৈ ট্ৰান্সফাৰটো কৰি দিলে তেওঁলোকে আপত্তি নকৰে শিক্ষকসকলেও আপত্তি নকৰে মই প্ৰাথমিক শিক্ষক সন্মিলনীক অনুৰোধ জনাইছো যে বহু বিদ্যালয় আছে যত ছাত্র ছাত্রী অনুপাতে শিক্ষকৰ সংখ্যাটো বহুত বেছি গতিকে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে এই যে বেছি শিক্ষক আছে সেই বিদ্যালয়খিনি চিহ্নিত কৰিব পালে দরকার হলে আমি তালিকাখন দি দিম তাৰ পৰা কোন কোন শিক্ষকক এজনীয়া বিদ্যালয়লৈ লৈ যাম এই কামটো আমাক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে যদি কৰি দিয়ে মই তেওঁলোকৰ ওচৰত নথৈ কৃতজ্ঞ হ'ম মই প্ৰাথমিক শিক্ষক সন্মিলনীৰ পৰা তালিকাখন বিচাৰিছো যিখন তালিকা অনুযায়ী অধিক সংখ্যক শিক্ষক থকা শিক্ষক শিক্ষয়িত্ৰীক এজনীয়া শিক্ষক শিক্ষয়িত্ৰী থকা বিদ্যালয়লৈ ট্ৰান্সফাৰটো কৰি দিলে তেওঁলোকে আপত্তি নকৰে শিক্ষকসকলেও আপত্তি নকৰে